বন্ধু বান্ধৱীসকল এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ আঁচনিৰ খবৰ প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আৰু এই যোজনাটো কি সবিশেষ বিস্তাৰিত তথ্য আপোনালোকক জনাম যদি আপোনাৰ কৃষিভূমি আছে আপুনি দুই লাখ পৰ্যন্ত টকা লাভ কৰিব পাৰে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ জৰিয়তে আপুনি কৃষিভূমি থাকিলে দুই লাখ পৰ্যন্ত টকা লাভ কৰিব পাৰে কেনেকৈ পাৰে সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টোত বুজাই দিব যত্ন কৰিম প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা দেশৰ অধিকাংশ জনসাধাৰণ কৃষিৰ ওপৰত নিৰ্ভৰশীল গতিকে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে কৃষকক সহায়ৰ বাবে কেতবোৰ আঁচনি গ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা দেশৰ অধিকাংশ জনসাধাৰণ কৃষিৰ ওপৰত নিৰ্ভৰশীল গতিকে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে কৃষকক সহায়ৰ বাবে কেতবোৰ আঁচনি আৰম্ভ কৰিছে ইয়াৰ এটা হৈছে কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা এই আঁচনিৰ মূল উদ্দেশ্য হৈছে বতৰ আৰু প্ৰকৃতিৰ দুৰ্যোগৰ পৰা হেৰুওৱা শস্যৰ ক্ষতিপূৰণ চৰকাৰে সৰ্বাধিক দুই লাখ টকা পৰ্যন্ত শস্য বীমা প্ৰদান কৰিব ইয়াৰ বাবে কোনো আবেদন কৰিব পাৰে আৰু কেনেকৈ আবেদন কৰিব আজিৰ প্ৰতিবেদনত এই বিষয়ে বিতংভাৱে আলোচনা কৰা হৈছে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা দেশৰ কৃষকসকলৰ বাবে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰা অন্যতম আঁচনি হৈছে শস্য বীমা যোজনা এই আঁচনিৰ মূল উদ্দেশ্য হৈছে বতৰ আৰু প্ৰাকৃতিক দুৰ্যোগৰ বাবে কৃষকসকলৰ শস্য হেৰুওৱাৰ ক্ষতিপূৰণ দিয়া এই আঁচনিৰ অধীনত কেন্দ্ৰীয় চৰকাৰে প্রতি হেক্টৰ খেতি কৰা মাটিত চৈধ্য হাজাৰ সাতশ টকা আৰু প্ৰতিজন কৃষকৰ সৰ্বাধিক দুই লাখ টকাৰ শস্য বীমা প্ৰদান কৰিব এই বীমা আঁচনিৰ অধীনত কৃষকে নিজৰ শস্যৰ বাবে পাঁচৰ পৰা সাত শতাংশ প্ৰিমিয়াম দিব লাগিব কোনে আবেদন কৰিব পাৰিব পি এম ফচল বীমা যোজনা কেৱল ভাৰতৰ কৃষকৰ বাবে অৰ্থাৎ আবেদন কৰিবলৈ আপুনি ভাৰতীয় নাগৰিক হ'ব লাগিব তাৰ লগতে কিষাণ মিত্ৰ সমৰ্থন সংগঠনত থাকিব লাগিব যদি কিন্তু যদি আপুনি ভাড়া হিচাপে খেতি কৰি আছে তেন্তে তাৰ বাবে আপুনি আবেদন কৰিব নোৱাৰিব তদুপৰি ইয়াৰ বাবে আবেদন কৰিবলৈ কৃষকৰ হাতত মাটি সম্পৰ্কীয় সকলো নথি পত্ৰ থকাটো প্ৰয়োজনীয় কেনেকৈ আবেদন কৰিব পি এম ফচল বীমা যোজনাৰ বাবে পোনপটীয়াকৈ অনলাইন আবেদন কৰিব পাৰি আবেদন পদ্ধতিৰ তলত কেইটামান সহজ পদক্ষেপত উল্লেখ কৰা হৈছে এক পি এম এফ বি ৱাই প'ৰ্টেল চাওক প্ৰথমে আপোনাৰ কম্পিউটাৰ বা ফোনত পি এম এফ বি ৱাই ডট জি অ' ভি ডট ইন চাওক দুই নিজেই পঞ্জীয়ন কৰক প'ৰ্টেলত থকা ৰেজিষ্টাৰত ক্লিক কৰক আপোনাৰ সবিশেষ সৎ আৰু সঠিকভাৱে পূৰণ কৰক আপোনাৰ চৰকাৰী আৰু ব্যক্তিগত তথ্য সঠিকভাৱে প্ৰদান কৰাটো গুৰুত্বপূৰ্ণ তিনি আপোনাৰ সবিশেষ পৰীক্ষা কৰক আপোনাৰ আধাৰ নম্বৰ আৰু ব্যক্তিগত তথ্য দিয়ক আপোনাৰ আধাৰ নম্বৰ স্বয়ংক্ৰিয়ভাৱে পৰীক্ষা কৰা হ'ব আপোনাৰ মোবাইল নম্বৰৰ বাবে নিশ্চিতকৰণৰ বাবে অ' টি পি লাভ কৰিব চাৰি অনুমোদনৰ বাবে অপেক্ষা কৰক আপুনি এবাৰ আপোনাৰ সবিশেষ জমা দিলে এটা জাননীৰ বাবে অপেক্ষা কৰক আপোনাৰ পঞ্জীয়ন অনুমোদিত হৈছে নে নাই সেই বিষয়ে আপুনি এটা এছ এম এছ বা ইমেইল লাভ কৰিব পাছ আপোনাৰ একাউণ্টত চাইন ইন কৰক আপোনাৰ পঞ্জীয়ন অনুমোদিত হোৱাৰ পিছত প'ৰ্টেলৰ ওপৰৰ সোঁফালে থকা চাইন ইন ক্লিক কৰি লগ ইন কৰক পঞ্জীয়নৰ সময়ত মোবাইল নম্বৰ আৰু পাছৱৰ্ড ব্যৱহাৰ কৰক ছয় আবেদন পত্ৰ পূৰণ কৰক লগ ইন কৰাৰ পিছত আপুনি আবেদন পত্ৰখন দেখা পাব সময় উলিয়াই সাৱধানে ভৰাই লওক উল্লেখিত প্ৰয়োজনীয় নথি পত্ৰ আপলোড কৰিবলৈ নাপাহৰিব হাত আপোনাৰ আবেদন জমা দিয়ক আপোনাৰ সবিশেষ আৰু নথি পত্ৰ দুবাৰ পৰীক্ষা কৰাৰ পিছত জমা দিয়ক ক্লিক কৰক ইয়াৰ পিছত আপোনাৰ আবেদন প্ৰক্ৰিয়াকৰণৰ বাবে প্ৰেৰণ কৰা হ'ব এপ্লিকেচন সম্পূৰ্ণ হোৱাৰ পিছত আপডেটৰ বাবে আপোনাৰ এছ এম এছ বা মেইলত ইমেইলত চকু ৰাখক আপুনি আপোনাৰ এপ্লিকেশ্যনৰ অগ্ৰগতি আৰু প্ৰয়োজনীয় পৰৱৰ্তী পদক্ষেপসমূহৰ বিষয়ে জাননী লাভ কৰিব আৰু এনেকুৱা বাবে আপুনি প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ বাবে আবেদন কৰিব পাৰিব যদি আপোনাৰ নিজা কৃষিভূমি আছে তেতিয়াহ'লে আপুনি দুই লাখ পৰ্যন্ত টকা লাভ কৰিব পাৰিব আৰু এয়া বীমা যোজনা হয় আপুনি বীমাৰ ধন লাভ কৰিব পাৰিব